অখিল অসম কলৰ সমাজৰ যোৰহাটৰ মহিলা আৰু যুৱতী সকলে পোনপ্ৰথমবাৰৰ বাবে আমি মানে এই দাণ্ডিয়া প্ৰগ্ৰামটো ইয়াত কৰিবলৈ লৈছো এই প্ৰগ্ৰামটো মানে আমাক কলৰ সমাজৰ এটা প্লেটফৰ্ম আমি পাইছো আৰু সেই প্লেটফৰ্মৰ যোগেদি আমি সবকে মানে আমাৰ কলৰ সমাজৰ যিমানখিনি যুৱতী বা মহিলাসকল আছে সিহঁতে নিজৰ পাৰফৰ্মেন্সবোৰ উলিয়াই বাহিৰলৈ ওলাই অহাৰ মহিলাসকলৰ মাজত বহুখিনি থাকে যুৱতীসকলৰ মাজতো বহুখিনি থাকে লেকিন সিহঁতে এটা প্লেটফৰ্ম নোপোৱাৰ বাবে আগলৈ সেইবোৰ ওলাই আনিবলৈ বহুত দিগদাৰ হয় আৰু মহিলাসকলে মানে অলপ ঘৰুৱাতেই থাকি যায় কিন্তু আমি সেইবোৰ কথা বাদ দি আমি ভাবিছোঁ যে আমি আগলৈ পুৰুষৰ মানে লগত আমি খোজ মিলাই যাবলৈ আগবাঢ়িছোঁ আৰু তাতে যদি আমাৰ সকলোৰে সহযোগ হয় আমি খুব ভাল পাম আৰু এই আমি কৰিবলৈ আমি পোনপ্ৰথমবাৰৰ কৰিছোঁ আৰু আমি খুব ছাকচেছ হৈছোঁ নিজে আমি অনুভৱ কৰিছোঁ যে আমি ছাকচেছ হৈছোঁ বুলি লাগিছে আমাক আৰু আমি ইয়াত আমাৰ সকলো মহিলাৰে কণ্ট্ৰিবিউচন যোগদান আছে সবৰে সবে যি হিচাপে পাৰিছে কৰিছে আৰু সেয়ে দেৱীক আমি এই দাণ্ডিয়া নৃত্যৰ যোগেদি তেওঁক আমি মানে আদৰিছোঁ আৰু আমি অসমবাসী এটা সকলো অসমবাসী জাতি ধৰ্ম নিৰ্বিশেষে আমি সকলোৰে ৰাজ্যৰ কাৰণে অসমবাসী সকলো ৰাজ্যৰ কাৰণে আমি সুস্বাস্থ্য আৰু আমি আগলৈ ভালদৰে আমি আগুৱাই যাম কল্যাণৰ বাবে আমি দেৱী দুৰ্গাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে আমি সকলোতে আমি ছাকচেছ হৈ আগবাঢ়ি যাওঁ নহয় আমি যোৰহাটৰে গোট খাই আছোঁ আমাৰ যোৰহাটৰে আছে যুৱতী আছে ভালেমানে আছে মানে যুৱতী আৰু মহিলা আমাৰ ভালেমানে আছে সেই হিচাপে আমি আমি খুব ভাল লাগিছে।